মোবাইল টু সুইচ অফ, অন্তর্ধান যুবকজন। বহিরাজ্যত কর্মরত যুবকজন হঠাৎ নোহোৱা হল। ২০১৫ চনৰ পৰা বেংগালুৰুত কৰ্মৰত হৈ থকা যুৱকজন বিগত ছদিন ধৰি নিৰুদ্দেশ হৈ আছে। ঘৰৰ একমাত্ৰ পুত্ৰৰ কোনো সুংসূত্ৰ নাপাই পিতৃ মাতৃয়ে সহায় বিচাৰিছে সকলোৰে। ৬ এপ্ৰিল তাৰিখে যুৱকজনে ঘৰলৈ ফোন কৰিছিল, তাৰ পিছৰ পৰাই কোনো ধৰণৰ যোগাযোগ নাই। মোবাইলটো চুইচ অফ যে চুইচ অফেই আৰু একো খবৰে পোৱা নাই। পুলিচৰ লগত যোগাযোগ কৰিলে বাবাই কালি গোলাঘাট গৈছে, তাৰপৰা মাৰ এয়া অৱস্থা একো ক'বই পৰা নাই, দেউতাও একো দেখিয়ে নোপোৱা হৈ গৈছে আৰু। য'তে ক'ত খোজ দিছে কি কৰিছে ক'বই পৰা নাই আৰু। এটাই ল'ৰা আমাৰ ঘৰত, য'তে দাদাক সি কোনোবাই চাই পেলাই ফোনটো কৰি দিব আৰু। মাক দেউতাকৰ চকুত পুত্ৰক বিচাৰি কেৱল চকুপানী। যদি কোনো লোকে এই যুৱকজনক দেখা পায় তেন্তে তলত উল্লেখ কৰা দুটা নম্বৰত যোগাযোগ কৰিবলৈ অনুৰোধ পৰিয়ালৰ। তাৰ ল'ৰাটোৰ নাম হ'ল দিনেশ কুৰ্মী আৰু সি ঘৰৰ পৰা এই কামলৈ গুচি গ'ল, মানে চেন্নাই বেংগলোৰ তেনেকুৱা কৈ পেলাই। তো বেংগলোৰত থাকে বুলি পেলাই আমি গম পাওঁ। কেতিয়াবা ফোন কৰিলে মানে সি কয় যে বেংগলোৰত থাকোঁ, কথা বতৰা পাতে মানে কেতিয়াবা, আৰু সদায় নহয় আৰু। তেতিয়া তাৰ চুইচটো অফ হৈ গৈছে, যে এতিয়াও মানে মাৰি চাইছোঁ যে তাৰ চুইচটো অফেই আছে। গতিকে এতিয়া আৰু মই আৰু এই আমাৰ ডিচি ছাৰক জনালোঁ, খুমদাই থানাত জনালোঁ, আৰু তেনেকুৱাই জনাই পেলাই আৰু এতিয়া আৰু এতিয়া আমি আৰু মানে ল'ৰাটো ক'ত বা যদি আছে, তো কোনোবাই যদি আৰু চাই তাৰ নিউজ চিউজ তেতিয়া যদি আৰু উলিয়াই পেলাই বা সেই নম্বৰটো চাই যদি ফোনটো কৰি দিয়ে, তেতিয়া আমি তাক আৰু একদম মানে ধন্যবাদ দিছোঁ। আৰু লগতে আমাৰ ইয়াতে আছে ML বা আমাৰ হেমন্ত বিশ্ব শৰ্মা ছাৰে, যদি আমাক এই তাৰ লগতে অলপ সেইটো থানাৰ লগত যোগাযোগ কৰি বস্তুটো যদি ইনকোয়াৰি কৰি দিয়ে, মই তাক ধন্যবাদ জনাইছোঁ। গোলাঘাটৰ পৰা ৰাজীৱ কৰ্মকাৰৰ ৰিপৰ্ট, টাইম 8।